নমস্কাৰ এন ডি টুৱেণ্টি ফ'ৰ চাই থকাৰ বাবে আপোনাক ধন্যবাদ মই ৰাজদ্বীপ বাই লুমবৰুৱা আজি পৰ্যবেক্ষণত এটা বিশেষ বিষয় আমি বাছি লৈছোঁ কাৰণ এই বিষয়টো সন্দৰ্ভত আপোনালোকক আমি অৱগত কৰিব খুজিছোঁ যে যোৱা বৃহস্পতিবাৰে অৰ্থাৎ তিনি তাৰিখে আমি এটা বিশেষ সাক্ষাৎকাৰ লৈছিলোঁ আৰু সেই বিশেষ সাক্ষাৎকাৰটোত আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছিল ডক্টৰ দয়ানন্দ বৰগোহাঁই ডক্টৰ দয়ানন্দ বৰগোহাঁই আপোনালোকে জানে যে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ তেওঁ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল প্ৰায় চাৰিটা বছৰ তাৰপিছতেই তেখেতৰ ঠাইত ৰুক্ম গোহাঁই বৰুৱাক দায়িত্ব অৰ্পণ কৰা হৈছিল আৰু তাৰ ঠিক পিছদিনাই আমি ডক্টৰ দয়ানন্দ বৰগোহাঁইক ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছিলোঁ আৰু কথা প্ৰসংগত তেখেতে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদত কি কি সংস্কাৰ সাধন কৰিছিল সেইখিনি কথা উল্লেখ কৰিছিল কোনকেইটা দিশে তেখেতক যথেষ্ট পৰিমাণে ব্যথিত কৰিছিল সেই কথাখিনি কৈছিল লগতে তেওঁ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত কেনেকৈ একাংশ ব্যক্তিগত খণ্ডৰ জুনিয়ৰ কলেজ বা কনিষ্ঠ মহাবিদ্যালয়ে কেতবোৰ অনিয়মৰ আশ্ৰয় গ্ৰহণ কৰিছিল সেই অভিযোগ উত্থাপন কৰিছিল এই দীঘলীয়া সাক্ষাৎকাৰটো এবাৰলৈও তেওঁ কোনো এখন প্ৰতিষ্ঠানৰে নাম লোৱা নাছিল কিন্তু যিখিনি বিষয় তেখেতে উত্থাপন কৰি থৈ গ'ল যিবোৰ বিস্ফোৰক মন্তব্য তেখেতে সেই অনুষ্ঠানত কৰি থৈ গ'ল তাৰপিছত এই বিষয়টোক লৈ বহুলোকে আমালৈ বিভিন্ন ধৰণৰ মন্তব্য প্ৰেৰণ কৰিছিল বা বিভিন্ন ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিছিল আমি আপোনালোকক জনাব খুজিছোঁ ডক্টৰ দয়ানন্দ বৰগোহাঁইৰ সেই বিশেষ সাক্ষাৎকাৰটোৰ পিছত আমালৈ এখন দীঘলীয়া পত্ৰ আহিছে আৰু তাৰ সমান্তৰালকৈ ডক্টৰ দয়ানন্দ বৰগোহাঁইলৈও এখন দীঘলীয়া পত্ৰ প্ৰেৰণ কৰা হ'ল য'ত তেখেতৰ পৰা স্পষ্টীকৰণ দাবী কৰা হৈছে কোনো এখন কোনো এখন কনিষ্ঠ মহাবিদ্যালয় এই মুহূৰ্তলৈ সেই বিশেষ প্ৰসংগটোত মুকলিকৈ মন্তব্য কৰা নাই যদিও নগাঁৱৰ বিশেষভাৱে নাম জ্বলা এখন প্ৰতিষ্ঠান এখন কনিষ্ঠ মহাবিদ্যালয় ৰামানুজন জুনিয়ৰ কলেজে ডক্টৰ দয়ানন্দ বৰগোহাঁইলৈ স্পষ্টীকৰণ বিচাৰি এখন পত্ৰ প্ৰেৰণ কৰিছে সমান্তৰালকৈ আমালৈও এখন পত্ৰ তেওঁলোকে প্ৰেৰণ কৰিছে অনুষ্ঠানটোৰ সপক্ষে বিপক্ষে কোনো মন্তব্য তেওঁলোকে কৰিব খোজা নাই কিন্তু ডক্টৰ দয়ানন্দ বৰগোহাঁইৰ যিখিনি মন্তব্য যিখিনি প্ৰসংগ তেওঁ সাঙুৰি লৈছিল এই সন্দৰ্ভত তেওঁলোকে কেতবোৰ দাবী উত্থাপন কৰিছে কাৰণ নেতিবাচক কথা ডক্টৰ দয়ানন্দ বৰগোহাঁইৰ মুখেৰে প্ৰকাশ পোৱা বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে ডক্টৰ দয়ানন্দ বৰগোহাঁই সেইদিনা কি কৈছিল আমি সেইখিনি আপোনালোকক প্ৰথমে দেখুৱাই ল'বলৈ যত্ন কৰিম কিয় দংশ দেখুৱাবলৈ যত্ন কৰিম আমাৰ প্ৰশ্ন আছিল যে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত যি শীৰ্ষ দহটা স্থান প্ৰদান কৰা হয় আৰু যিসকল কৃতি ছাত্ৰ ছাত্ৰীয়ে এই দহটা স্থানত তেওঁলোকে নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হয় তেওঁলোক স্বাভাৱিকতে সুখী কিন্তু এই যি দৌৰ এই যে শীৰ্ষস্থান লাভৰ দৌৰ এই দৌৰত এই ছাত্ৰ ছাত্ৰীসকলে গম নোপোৱাকৈ কনিষ্ঠ মহাবিদ্যালয়েই হওক আন কোনো শিক্ষা প্ৰতিষ্ঠানেই হওক তেওঁলোকে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ কোনো বিষয়ববীয়াৰ সৈতে ভিতৰুৱা কিবা বুজাবুজি কৰে নেকি আমি আকৌ আপোনালোকক জনাব খুজিছোঁ যে আমাৰ উদ্দেশ্য কোনো কৃতি ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ মেধা শক্তিক অপমান কৰা নহয় কিন্তু তেওঁলোকক অচিলা হিচাপে লৈ তেওঁলোকৰ কান্ধত বন্দুক থৈ একাংশ ব্যক্তিগত খণ্ডৰ যিসমূহ কনিষ্ঠ মহাবিদ্যালয় আছে এই কনিষ্ঠ মহাবিদ্যালয়সমূহে ব্যৱসায়িক স্বাৰ্থত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ কোনো শীৰ্ষ বিষয়াববীয়াৰ সৈতে বুজাপৰা কৰে নেকি যাতে তেওঁলোকৰ প্ৰতিষ্ঠানখনৰ নাম উজ্বলি উঠে যাতে তা তালৈ বিভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ ছাত্ৰী আহে এই ধৰণৰ কিবা প্ৰক্ৰিয়া চলি আছে নেকি আমি নজনাকৈ আমি নভবাকৈ কাৰণ ডক্টৰ দয়ানন্দ বৰগোহাঁইৰ সেই সাক্ষাৎকাৰত বহু কথাই স্পষ্ট হৈছিল কিন্তু কথাবোৰ বাস্তৱিকতে সত্যনে এই কথাবোৰ সঁচা নে মিছা এই প্ৰসংগখিনি কিন্তু অসমৰ ৰাইজে জনাৰ প্ৰয়োজন আছে কাৰণ প্ৰশ্ন এজনে উত্থাপন কৰক হাজাৰজনে উত্থাপন কৰক অভিযোগ এজনে উত্থাপন কৰক বা হাজাৰজনে উত্থাপন কৰক যদিহে তাৰ গুৰুত্ব আছে যদিহে বিষয়টো প্ৰাসংগিক আমি ভাবোঁ এই বিষয়টো পৰ্যবেক্ষণ কৰাৰ প্ৰয়োজন আছে আৰু তাৰ বাবেই আমাৰ আয়োজন আমি এই মুহূৰ্তত ডক্টৰ দয়ানন্দ বৰগোহাঁইৰ সেই বিশেষ বিশেষ ভাষ্যটো দেখুওৱাৰ পূৰ্বে দুটা মই সম্পাদনা কৰি ৰাখিছোঁ সেই দুয়োটা অকণমান অকণমান চলাবলৈ আমি যত্ন কৰিম অনুষ্ঠানটো আপোনালোকে চাইছে ফেচবুকত উপলব্ধ সামাজিক মাধ্যমত আমাৰ পেজত উপলব্ধ আছে গতিকে তাৰ পৰা আপোনালোকে যিখিনি বুজিব লাগে বুজিছে এন ডি টুৱেণ্টি ফ'ৰৰ সদাশয় দৰ্শকসকলে টেলিভিশ্যনৰ মজিয়াতো দেখিছে পৰ্দাটো দেখিছে এই কথাখিনি আজি আমি এই বিষয়খিনি আকৌ আলোচনা কৰিব খোজা নাই কিন্তু প্ৰসংগক্ৰমে আমি আনিম আমাৰ সৈতে আজি এই বিষয়টোৰ সন্দৰ্ভত প্ৰশ্ন তুলি যিহেতু আমালৈ পত্ৰ প্ৰেৰণ কৰিছে ডক্টৰ দয়ানন্দ বৰগোহাঁইলৈ পত্ৰ প্ৰেৰণ কৰিছে ৰামানুজন জুনিয়ৰ কলেজৰ অধ্যক্ষ দিলীপ বৰা আমাৰ সৈতে পোনপটীয়াকৈ নগাঁৱৰ পৰা সংযুক্ত হৈ আছে মই আপোনাক স্বাগতম জনাইছোঁ আৰু তেখেতৰ যিখিনি অভিযোগ এই অভিযোগ সন্দৰ্ভত তেখেতে যিহেতু ডক্টৰ দয়ানন্দ বৰগোহাঁইক দাবী জনাইছে ডক্টৰ দয়ানন্দ বৰগোহাঁইকো আমি অনুৰোধ জনাইছিলোঁ যে ছাৰ আপুনিও থাকক আমাৰ অনুষ্ঠানত তেখেতো আমাৰ সৈতে সংযুক্ত হৈছে বাসগৃহৰ পৰা ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰ মই আপোনাকো স্বাগতম জনাইছোঁ আমাৰ সৈতে এই মুহূৰ্তত বিশ্বনাথ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ চিন্তামণি শৰ্মা পোনপটীয়াকৈ সংযুক্ত হৈ আছে মই আপোনাকো স্বাগতম জনাইছোঁ আমাৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত কেৱল দুগৰাকী আজি পেনেলিষ্ট আছে শিক্ষাবিদ ডক্টৰ দয়ানন্দ পাঠক ডাঙৰীয়া মই আপোনাক স্বাগতম জনাইছোঁ ছাৰ আমাৰ সৈতে আছে অসম কনিষ্ঠ মহাবিদ্যালয় শিক্ষক কৰ্মচাৰী সংস্থাৰ সম্পাদক উৎপল চক্ৰৱৰ্তী মই আপোনাকো স্বাগতম জনাইছোঁ এতিয়া মই প্ৰথমে

আগৰবাৰ মই ইমান টানকৈ ধৰা নাছিলোঁ এইকাৰণেই যিহেতু প্ৰথম মোৰ তিনি বছৰহে প্ৰথম বছৰতো এটা খেলি মেলি হ'লেই ছেকেণ্ড থাৰ্ড দুটাতহে মই পাৰ্চ পৰীক্ষা পাইছিলোঁ কথাটো বুজি উঠিবলৈও সময় লাগেতো তো এইবাৰ কিন্তু মই তেনেকৈ ধৰিছিলোঁ এতিয়া পৰীক্ষাই খেলি মেলি হৈ গ'লে এইটো বাৰু বেলেগ কথা আৰু ময়ো ওলাই আহিলোঁ কিন্তু এইটো কথা খাটাং যে এটা আণ্ডাৰষ্টেণ্ডিং এতিয়া বহুত কমিল মই অহাৰ পিছৰ পৰা মই এইটো অহংকাৰ সহকাৰে কৈছোঁ যে বহুত কমিল কিন্তু মই অহাৰ আগতে কিন্তু এনেকুৱা ধৰণৰ কথা যে চলিছিল সেই কথাটো মই ক'ব পাৰিম যে চলিছিল এনেকুৱা একেবাৰে সত্য যিহেতু কি কাৰণে তেওঁলোকে ইমান যত্ন কৰে কি কাৰণে নিজৰ ইনষ্টিটিউটৰ ষ্টেণ্ড কৰাব লাগে কি কাৰণে ইমান যত্ন কৰে হোৱাট ইজ দে কোনোবা ল'ৰা পঢ়িলে পাৰ্টিকুলাৰলি ধৰি লওক গভমেণ্ট স্কুলবোৰে নকৰে সেইটো প্ৰাইভেট স্কুলবোৰে তেওঁলোকে আৰু এটা ওলোটা কথাও হয় যে তেওঁলোকে কিয় চেষ্টা নকৰে সেইটো আমি নকৰিবলৈ কোৱা নাই নহয় কৰিব কিন্তু ক'ৰবাত ক'ৰবাত এইটো আন হ'লি হৈছে নেকি মানে সমাজৰ প্ৰয়োজনতকৈ আন হ'লেই হৈছে নেকি সেই কথাওতো সমাজৰ মানুহ হিচাপে আমি ভাবিব লাগিব ঠিক আছে মই এই মুহূৰ্তত এই বিষয়টো সন্দৰ্ভত যিহেতু প্ৰথম প্ৰশ্ন উত্থাপন কৰিছে দিলীপ বৰা ডাঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ আপোনালোকৰ নাম লোৱা নাই কনিষ্ঠ মহাবিদ্যালয় হিচাপে ৰামানুজনৰ নাম লোৱা নাই তেখেতে উজনি অসমতো আছে বুলি কৈছে তেখেতে ডিগবৈৰ কথা কৈছে তেখেতে তিনিচুকীয়াৰ কথা কৈছে তেখেতে শিৱসাগৰৰো প্ৰতিষ্ঠানৰ কথা কৈছে ডিব্ৰুগড়ৰ প্ৰতিষ্ঠানৰ কথা কৈছে কাৰো নাম লোৱা নাই অথচ তেওঁ মধ্য অসমৰ কথা কৈছে নগাঁৱৰ কথা কৈছে আৰু নামনি অসমৰ কথা কৈছে আপোনালোকে এই গোটেই বিষয়টোত আপোনালোককে কৈছে বা আপোনালোকে এনেধৰণৰ কামত জড়িত হ'ব পাৰে বুলি কিয় আপোনালোকে গাত পাতি লৈছে সেই প্ৰশ্নটোৰ উত্তৰ প্ৰথমে আপোনাৰ পৰা বিচাৰিছোঁ দিলীপ বৰা ডাঙৰীয়া নমস্কাৰ মই বৰ্তমান সময়ত যি পৃথিৱীৰ লগতে ভাৰতবৰ্ষ অসমৰ মানুহ সামাজিকভাৱে আৰ্থিকভাৱে ৰাজনৈতিকভাৱে জুৰুলা হৈ আছে ক'ভিড নাইণ্টিনৰ কাৰণে তেনে অৱস্থাত মই আপোনালোকৰ সন্মুখলৈ অসমবাসীৰ সন্মুখত মই সেৱা জনাই মই এটা সেইদিনাখন আপোনাৰ চেনেলত প্ৰকাশ পোৱা কিছু বক্তব্য ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰৰ কিছু কথাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবৰ বাবে মই আপোনালোকৰ সন্মুখলৈ আহিছোঁ ছাৰে পোনপটীয়াকৈ আমাৰ কথা কোৱা নাই সঁচা নাম কোৱা নাই কিন্তু ছাৰে এটা বক্তব্যত এনেধৰণে কৈছে যে মধ্য অসমৰ ব্যক্তিগত খণ্ডৰ এখন কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা যোৱা বছৰ ঊনৈছজনকৈ ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰিছে এতিয়া এই যে মধ্য অসমৰ হওক বা গোটেই অসমৰ ভিতৰতে ঊনৈছজনকৈ ছাত ছাত্ৰ ছাত্ৰীয়ে প্ৰথম দহটা স্থানৰ ভিতৰত স্থান পোৱা মহাবিদ্যালয়খনেই হ'ল নগাঁও জিলাৰ ৰামানুজন কনিষ্ঠ মহাবিদ্যালয় যদিও ছাৰে নাম উল্লেখ কৰা নাই কিন্তু আওপকীয়াকৈ এই কথাটো যিহেতু অসমৰ ৰাইজৰ সৰ্বজন বিদিত যে ঊনৈছজন স্থান কেৱল মাত্ৰ যোৱা দুহেজাৰ বিছ চনত ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা পাইছিল সেই হেতুকে আমাক পোনপটীয়াভাৱেই ছাৰে আমাৰ ওপৰত সন্দেহ ব্যক্ত কৰি বক্তব্য ৰাখিছে ইয়াৰ পিছতো ছাৰে কৈছে যে এই বিষয়টোৰ ওপৰত এইখন ক'লে যে কিয় বাৰে বাৰে স্থান পাই থাকে হয় আমাৰ মহাবিদ্যালয়খন স্থাপন হৈছিল দুহেজাৰ পাঁচ চনত আৰু দুহেজাৰ সাত চনৰ পৰা আমাৰ মহাবিদ্যালয়ৰ পৰা স্থান লাভ কৰিবলৈ আৰম্ভ কৰিছে দুহেজাৰ আঠ চনৰ পৰা পল্লৱী কোঁৱৰে প্ৰথমে স্থান লাভ কৰিছিল কলা শাখাৰ পৰা এক লাখ পঁয়ত্ৰিছ হাজাৰ কেণ্ডিডেট আছিল আমাৰ কলেজত মাত্ৰ ওঠৰগৰাকী ছাত্ৰ ছাত্ৰীৰ মাজৰ পৰা তেওঁ তৃতীয় স্থান লাভ কৰিছিল আৰু আজি পাণ্ডু কলেজত এচিষ্টেণ্ট প্ৰফেচৰ হিচাপে তাত কৰ্মৰত ইংৰাজী বিভাগত তাৰপাছত দুহেজাৰ ন চনত ঠিক তেনেকৈ ধীৰাজ বৰাই বিজ্ঞান শাখাত নৱম স্থান অধিকাৰ কৰি আজি অসম সচিবালয়ত কৰ্মৰত বিষয়া হিচাপে এনেধৰণে বাৰে বাৰে ষ্টেণ্ড কৰিছে দুহেজাৰ দহ এঘাৰ বাৰত এক দুই নম্বৰৰ কাৰণে ৰৈছে তেৰ চনত কৰিছে ছজনে চৈধ্য চনত কৰিছে পাঁচজনে পোন্ধৰ চনত কৰিছে সাতজনে অসমৰ ভিতৰত প্ৰথম হৈছে প্ৰাঞ্চি কলিতা প্ৰথম হৈছে আৰু তেওঁ আজিলৈকে নাইণ্টি এইট ৰেকৰ্ডটো ব্ৰেক কৰিব পৰা নাই ষোল্ল চনত কলা শাখাত প্ৰথম ৰূপশিখা কলিতা আজি জে এন ইউত এম এ কৰি আছে অংকুৰজ্যোতি বৰা চুৰাট কল এন আই টিৰ পৰা ইঞ্জিনিয়াৰিং কমপ্লিট কৰি আজি অইলৰ চাকৰিত সোমাইছে তাৰপিছত ঠিক তেনেকৈ দুহেজাৰ সোতৰ চনত আকৌ পাঁচ সাতজনে স্থান লাভ কৰিলে প্ৰথম হৈ গ'ল দুহেজাৰ সাত চনতো প্ৰথম হৈ গ'ল সোতৰ চনতো প্ৰথম হৈ গ'ল দুহেজাৰ ওঠৰ চনত প্ৰথম হৈ গ'ল দুহেজাৰ সোতৰ চনত যে প্ৰথম হৈছিল ৰাজাবু শইকীয়াক মুকলিভাৱে কলেজে পঢ়াইছিল অসমৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰিছিল সাতজনে অধিকাৰ কৰিছিল দুহেজাৰ ওঠৰ চনত পাঁচজনে অধিকাৰ কৰিছিল সম্প্ৰীতি ৰাজখোৱাই অসমৰ ভিতৰত প্ৰথম হৈছিল দুহেজাৰ ঊনৈছ চনত আকৌ সাতজনে বিতুপন আন্ধই অসমৰ ভিতৰত প্ৰথম স্থান অধিকাৰ কৰিছিল দুহেজাৰ বিছ চনত মুঠ ঊনৈছজনে স্থান লাভ কৰিলে চাৰেকলে বাৰে বাৰে স্থান লাভ কৰে আৰু যোৱা বছৰ ঊনৈছজনে স্থান লাভ কৰিছে আৰু মুখ্যমন্ত্ৰী মহোদয়ক মই কৈছোঁ যে মই এই কলেজখন চাই আছিলোঁ কেনেকৈ তেওঁলোকে পাৰিলে মই নাজানো আৰু বিতৰ্কিত বক্তব্য ৰাখিছে ছাৰে যে হয় কাউঞ্চিলৰ কৰিব নালাগিছিল আৰু মই এটা কথা কব পাৰো চুলিৰ আগটোৰ সমান যদি ভুল দুখ প্ৰমাণ কৰিব পাৰে মই আপোনালোকৰ সন্মুখত কব পাৰিম ৰামানুজন বন্ধ হৈ যাব আপোনাৰ টিভি চেনেলত বৰ্তমান বহি আছে মোৰ শ্ৰদ্ধাৰ চিন্তা ছাৰ চিন্তামণি ছাৰৰ সন্তান ইয়াত পঢ়িছে অসমৰ প্ৰায়বোৰ কলেজৰ প্ৰিন্সিপালৰ ছাত্ৰ সন্তান ইয়াত পঢ়ি আছে পঢ়ি গৈছে পঢ়ি আছে বৰ্তমানলৈ পঢ়িছে টংলা কলেজৰ পঢ়ি আছে পঢ়ি গৈছে মঙলদৈ কলেজৰ পঢ়ি আছে নগাঁও কলেজৰ প্ৰিঞ্চিপাল ছাৰৰ ছোৱালী পঢ়ি গৈছে মই বহুতৰ নাম ক'ব পাৰিম ইয়াত প্ৰিঞ্চিপালসকলৰ ছাত্ৰ সন্তান ইয়াত পঢ়িছে কি হয় কি নহয় আপুনি চিন্তামণি ছাৰক সুধিলেও ছাৰেও নিশ্চয় ইয়াৰ ওপৰত ক'ব পাৰিব কাৰণ ছাৰ এইখন কলেজৰ সন্তানৰ অভিভাৱক আছিলে ঠিক আছে মই মই আকৌ আহিম আপোনাৰ কাষলৈ আপুনি যিটো অভিযোগ পোনপটীয়াকৈ যিহেতু উত্থাপন কৰিছে আৰু এতিয়া কথা হ'ল ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰে এই গোটেই আপোনাৰ কথাখিনিৰ ওপৰত কি প্ৰতিক্ৰিয়া বা কি টিপ্পণী দিব খুজিব মই ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰ আপোনাৰ কাষলৈ আহিছোঁ আপুনি সিদিনা এঘণ্টা যোৰা অনুষ্ঠানত আপুনি প্ৰাৰম্ভণিতে এইখিনি প্ৰশ্ন আপোনাক সোধা হৈছিল এনেধৰণৰ আশংকাৰ কথা সন্দেহৰ কথা আহিছিল অভিযোগৰ কথা আহিছিল আপুনি এই প্ৰসংগটো চুই গৈছিল আৰু এতিয়া ঊনৈছজন যিহেতু একেবাৰে পাছ কৰা সেইখন বা ষ্টেণ্ড কৰাত বিশেষকৈ ক্ষমা কৰিব ষ্টেণ্ড কৰা বা শীৰ্ষস্থান লাভৰ কথাটো যিহেতু কোৱা হৈছে গতিকে তেওঁলোকে বিষয়টো গাত পাতি লৈছে আপোনাৰ টাৰ্গেট আপোনাৰ লক্ষ্য ৰামানুজন জুনিয়ৰ কলেজেই আছিল মধ্য অসমৰ হেল্ল' হয় হয় আপুনি কওক নমস্কাৰ প্ৰথম কথাটো হ'ল মই ৰামানুজন কলেজ বুলি উল্লেখ কৰা নাছিলোঁ যিটো তেওঁ স্বীকাৰ কৰিছে আৰু এতিয়া যিহেতু তেওঁ স্বীকাৰ কৰি লৈছে যে মোৰ কলেজৰ কথাই দয়ন্ত বৰগোঁহাই কৈছে তেতিয়াহ'লে মই কথাটো তেওঁ তেনেদৰে কৈছে বুলিয়ে ধৰি লৈ উত্তৰখিনি দিব লাগিব মই বৰাদেৱে মোলৈ যিটো লিখিছিল সেই লিখাটোত মই দুটা লাইন লিখিছিলোঁ যে বৰাদেউ আপোনালোকৰ কোনো অনু আপোনালোকৰে নহয় কোনো অনুষ্ঠানৰ নাম মই লোৱা নাই আপোনালোকে এনেই মনো কষ্ট নল'ব আৰু এই ক্ষেত্ৰত আৰু বেছি ভিতৰলৈ গ'লে আপোনালোকৰহে লোকচান হ'ব মই এই কথাটো কৈছোঁ এতিয়া যেতিয়া কেঁচু খান্দিছে কেঁচু খান্দোতে হাপ ওলালে ওলাওকাৰ নহয় জানো হয় দুহেজাৰ বিছ চনৰ যিটো ৰিজাল্ট হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলৰ পৰা ওলাল এই ৰিজাল্টটোত চেয়াৰমেনৰ চিগনেচাৰ আছেনে নাই প্ৰথমে চাবলৈ কওক কিয় নাই ইকো কে আছে নে আছে আছে নে নাই গড়ি গড়ি ইক চেয়ারমেনৰ সিগনেচাৰ নহুৱাকে 2020 চনৰ ৰিজাল্ট হায়াৰ সেকেন্ডৰি কাউন্সিলে দিলে আৰু এটো আৰম্ভ হল ঠিক কমল গগৈ জেনেৰেল আমাৰ সচিব আছিল এটা সময়ত আৰু এইটো আৰু বহুত বেলেগ ধৰণে ওলাই যাব কথা খেতি কলাপৰ সিমান ভিতৰলৈ যাব খোজা নাই কমল গগৈ ৰিটায়াৰমেণ্টৰ পাছতে ইয়াত কাকতি বুলি এজন মানুহক দিয়া হ'ল ছেক্ৰেটেৰী হিচাপে আৰু কাকতিক এনেকুৱাকৈ দিয়া হ'ল তেওঁক মুঠতে আহি চেয়াৰমেনক অপোজ কৰিব লাগে আটাইবোৰ কথাতে অপোজ কৰিব লাগে আপোনালোকে নেজানে কথাখিনি ঊনৈছশ বিৰান্নব্বৈ পাছত বিৰান্নব্বৈ চনৰ পিছত কাউঞ্চিলৰ কোনো চাকৰিত কেতিয়াও ইণ্টাৰভিউ হোৱা নাই কিছুমান মানুহ এনেই খাটি থাকে আৰু খাটি থকা মানুহবোৰক ৰেগুলাৰ কৰি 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 নি থাকে যিটো কাৰণে মেট্ৰিক ফেইল হৈ অহা ফৰ্থ গ্ৰেডৰ মানুহটো এছ অ' এছত পাছ কৰোৱাই তেওঁ গৈ এতিয়া এচিষ্টেণ্ট হেৰি হৈছেগৈ চেক্ৰেটেৰী হৈছেগৈ এই কথাটো মই খুব গুৰুত্ব সহকাৰে লৈছিলোঁ আৰু সেইকাৰণে কাউঞ্চিলখনত অলপ ভাল মানুহ আহক বুলি প্ৰয়োজন আছে কাৰণে যিহেতু দুহেজাৰ চৌবিছ চনত এণ্টায়াৰ কাউন্সিল খালী হৈ যাব পুৰণা মানুহ নতুন মানুহ এইখিনি আহিব অলপ এবছৰ বা দুবছৰ ট্ৰেইন নহ'লে হয় সেইটো কৈছোঁতো তো সেই পতা ইণ্টাৰভিউটো প্ৰথমে তেওঁ চেলেঞ্জ কৰিলে ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰে তেওঁক ইণ্টাৰভিউ হেৰি কৰিবলৈ দিলে এনকুৱাৰী কৰিবলৈ দিলে চেয়াৰমেনৰ ওপৰত ছেক্ৰেটেৰীক এণ্টাৰ কৰিবলৈ দিয়ে এনকুৱাৰী কৰে যেতিয়া আমি ক'লোঁ যে এইটো ভুল হৈছে তেতিয়া এনেকুৱা এজন মানুহক দিলে যিজন আকৌ কাউঞ্চিলৰে মেম্বাৰ মুঠতে দয়ানন্দ বৰগোহাঁই কৰা চব কাম বেয়া এই কামবোৰ বন্ধ কৰিব লাগে এই কাম বন্ধ কৰিবৰ কাৰণে কাকতিক পঠালে আৰু সেইজন কাকতিয়ে উইডাউট দি চিগনেচাৰ অৱ দি চেয়াৰমেন দুহেজাৰ বিছ চনৰ ৰিজাল্ট উলিয়ালে এই কথাটো মই ক'লে মোৰ গাত আপোনালোকে ঘূৰাই হয়তো ধৰিবলৈ যত্ন কৰিব যেতিয়া ওলাই গ'ল মই সেই হয় ৰিজাল্ট ওলাই গ'ল ওলাই যোৱাটো মই যদি ক'লোহেঁতেন মোৰ ছিগনেচাৰ নাই আঢ়ৈ লাখ ষ্টুডেণ্টৰ কি হ'লহেঁতেন এটা কথা গতিকে এই ৰিজাল্টটোৰ ওপৰত মোৰ কোনো আস্থা নাই এক নম্বৰ দুই নম্বৰ এনেকুৱা ধৰণৰ হ'ব বুলি মই অলপ গম পাই এই যিখন মিটিঙলৈ মোক মতা হৈছিল মাতিছে ডেৰ বজাত মোৰ চিঠিক পিয়াৰ হাতত দিছে মোক পিয়ে কণ্টেক্ট কৰিছে চাৰে তিনি বজাত মই যেতিয়া গৈ পাইছোঁ চাৰে চাৰি বজাত তেতিয়া এতিয়া মধ্য সিদ্ধান্ত লৈ ৰিজাল্ট ডেক্লেয়াৰ কৰিবলৈ তেওঁলোকে সিদ্ধান্ত ল'লে কোনো ধৰণৰ মই কাকো লগ নাই পোৱা অফিচত তো আল্টিমেটলি মই ৰামানুজমৰ যি ঊনৈছজনে ষ্টেণ্ড কৰিলে

ঠিক কৰি দিব কোনে ৰিছেক কৰিব আমি কোনেও মানুহ নিদিওঁ আৰু তাৰ পিছত যদি তেওঁ ঊনৈশজনে ষ্টেণ্ড কৰে আৰু এণ্টায়াৰ ষ্টুডেণ্টৰ ৰিজাল্ট যদি একে থাকে মোক যি পানিচমেণ্ট দিয়ে সেই পানিচমেণ্ট লম ডাঙৰ কথা কৈছে আপুনি ডাঙৰ কথা কৈছে ডাঙৰ নিশ্চয় একেবাৰে আপোনালোকক আমন্ত্ৰণ জনোৱাৰ উদ্দেশ্য সেয়াই মুখামুখিকৈ কিয় ৰাখিছোঁ মুখামুখিকৈ আপোনালোকক ক্ষমা কৰিব মই আপোনালোকক এইটো ধৃষ্টতা প্ৰদৰ্শন কৰাৰ দৰেই হৈছে আপোনালোক শিক্ষক আপোনালোক শিক্ষা জগতৰ সৈতে জড়িত ব্যক্তি মই আপোনালোকক পোনপটীয়াকৈ বহুৱাইছোঁ আমন্ত্ৰণ জনাইছিলোঁ দুয়োকে দুয়ো এই আমন্ত্ৰণ ৰক্ষা কৰাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ এতিয়া কথা হ'ল কথাখিনি স্পষ্ট হোৱাটো ভাল কথাখিনি স্পষ্ট হোৱাটো ভাল বৰগোঁহাই ছাৰে প্ৰত্যাহ্বান জনাইছে তাৰ অৰ্থ এইটো নিশ্চয় নহয় যে ৰামানুজনত পঢ়া অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীসকল মেধা শক্তিসম্পন্ন নহয় এই কথা কেতিয়াও হ'ব নোৱাৰে সেই কথা আমিও মানি নলওঁ কোনেও মানি ল'ব নোখোজিব কিন্তু ষ্টেণ্ডৰ বিষয়টো যেতিয়া আহিব যেতিয়া শীৰ্ষস্থানৰ কথাটো আহে ইয়াত এক দুই নম্বৰৰ কাৰণে হেৰফেৰ হয় এক দুই নম্বৰ যদি ইফাল সিফাল হ'লেও ইয়াত যথেষ্টখিনি তল ওপৰ হয় সেই কথা আমি সকলোৱে জানো বিষয়টো যিহেতু ষ্টেণ্ডক লৈ হৈ আছে বিষয়টো যিহেতু শীৰ্ষস্থানক লৈ হৈ আছে ইয়াত মেধা কম বেছিক লৈ আমি কথা পাতিবই খোজা নাই কথা হৈছে যে এই বিছটা স্থান ক্ষমা কৰিব এতিয়া ঊনৈছটা আমি বিভিন্ন তেওঁলোকৰ আচলতে আটাইকেইটা আমি শিতানৰ কথা কওঁ যদি কলা বিজ্ঞান আৰু বাণিজ্যৰ কথা যদি কওঁ গোটেইকেইটা ষ্ট্ৰীমৰ কথা কওঁ তেতিয়াহ'লে আমি ক'ব লাগিব যে ঊনৈছটা যোৱা বছৰ লাভ কৰিছিল ৰামানুজন জুনিয়ৰ কলেজৰ ছাত্ৰ ছাত্ৰীয়ে এই ঊনৈছটা স্থান তেওঁলোকে লাভ কৰিছিল আৰু দয়ানন্দ বৰগোঁহাই সেইদিনা তেখেতে পোনপটীয়াকৈ উল্লেখ কৰা নাছিল যদিও আজি যিহেতু দিলীপ বৰা ডাঙৰীয়াই প্ৰসংগটো পত্ৰৰ জৰিয়তে প্ৰেৰণ কৰিলে আমালৈও প্ৰেৰণ কৰিলে ফোনযোগে আমি কথাও হ'লোঁ তাৰপিছত আমি এই ইচ্ছা প্ৰকাশ কৰিলোঁ যে নহয় মুখামুখিকৈ কথাবোৰ স্পষ্ট হোৱাটো ভাল যদি কিবা গোপন অধ্যায় আছে এইখিনিও ফাটিল হোৱাটো ভাল অসমৰ ৰাইজ কিয় অন্ধকাৰত থাকিব যদিহে এই বিষয়টোত ইমান বেছি কেলেংকাৰী ইমান বেছি অনিয়ম জড়িত হৈ আছে নিহিত হৈ আছে কিয় অন্ধকাৰত থাকিব মই দিলীপ বৰা ডাঙৰীয়া আপোনাৰ কাষলৈ মই আহিম আপোনাক সময় দিম আপুনি ক'বলৈ সুযোগ পাব আপুনি দৰকাৰ হ'লে মই অনুষ্ঠান এঘণ্টাৰ ঠাইত দুঘণ্টা কৰিম আপোনালোক থাকক কিন্তু মোৰ যিহেতু বাকীসকল অতিথিও আছে মই চিন্তামণি শৰ্মা ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈ আছে বিশ্বনাথৰ পৰা আৰু তেখেতৰ সন্তান আপুনি তাত অধ্যয়ন কৰা বুলিও যিহেতু কৈছে মই তেখেতৰ কাষলৈ এপাক গৈ ল'ব খুজিছোঁ মই আপোনাৰ কাষলৈ আহিছোঁ শৰ্মা ডাঙৰীয়া এতিয়া কথা হ'ল যে এফালে যদি দিলীপ বৰা ডাঙৰীয়াই এই প্ৰসংগটোত তেখেতে চুলিৰ সমানো যদি ভুল থাকে দ দৰকাৰ হ'লে ৰামানুজন জুনিয়ৰ কলেজ বন্ধ কৰি দিব এই কথাখিনি তেখেতে কৈছে আক্ষেপেৰে কৈছে কিন্তু একে সময়তে ডক্টৰ দয়ানন্দ বৰগোহাঁইৰে তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে এই কথাবোৰ এনেকৈ সমাধান নহ'ব ক'ৰ্টলৈ যাওঁ ব'লক ক'ৰ্টত গোটেই কথাখিনি সমাধান হ'ব বা ইয়াত যি নিৰ্দেশ হ'ব তেওঁ যদি শাস্তি পাবৰ যোগ্য হয় সেইখিনি শাস্তিও তেওঁ মোৰ পাতি ল'ব এই কথাখিনি তেখেতে কৈছে আপুনি গোটেই বিষয়টো কেনেধৰণে পৰ্যবেক্ষণ কৰিছে দৰাচলতে এইবোৰ হৈ আছে নেকি চাওক ৰাজদ্বীপ বাইলুম বৰুৱা ডাঙৰীয়া আজি সঁচাকৈ খুব এক তাৎপৰ্যপূৰ্ণ এটা বিষয়বস্তু লৈ আজি আপুনি এই টক্সটো এটা পাতিছে য'ত আমাকো আমাৰ আপুনি মতামত দিয়াৰ এটা মানে সুযোগ প্ৰদান কৰিছে এইখিনিয়ে গোটেই সমস্ত কথাখিনি কোৱাৰ আগত মই এটা কথা প্ৰথমে কৈ কৈ লওঁ যে আজিলৈকে মই সাতাইছ বছৰ হ'ল মই এই শিক্ষা বৃত্তিৰ লগত জড়িত আছোঁ ইয়াৰ আগত মই জাগিৰোদ কলেজত ছয় বছৰ চাকৰি কৰিছিলোঁ জাগিৰোদ কলেজত ছয় বছৰ চাকৰি কৰাৰ পিছত পৰৱৰ্তী সময়ত মই নগাঁও কলেজত ঊনৈছ বছৰ চাকৰি কৰিছোঁ আৰু এতিয়া দুবছৰ হ'ল মই বিশ্বনাথ কলেজত অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছোঁ যেতিয়ালৈকে এই জুনিয়ৰ কলেজৰ কনচেপ্ট নাছিল তেতিয়ালৈকে কিন্তু আমি এনেধৰণৰ নেক্সাছ কিবা কুৱেশ্যন পেপাৰ লিকিঙৰ কথা আমি তেনেধৰণৰ একো গম পোৱা নাছিলোঁ কিন্তু বৰ আচৰিত লাগিল যেতিয়া আপোনাৰ মই আজি দুখনমান পেপাৰৰ উদ্ধৃতি আনিছোঁ যে পঁচিছ মাৰ্চ দুহেজাৰ ওঠৰত দি টাইমছ অৱ ইণ্ডিয়াত আপোনাৰ হেডিং এটা ওলাল যে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল প্ৰাইভেট ইনষ্টিটিউট নেক্সেছ টু ব্লেম ফৰ দ্য লীগ আৰু তাত কি হৈছিল আপোনাৰ গোৱালপাৰা ছাইন্স একাডেমীৰ জুনিয়ৰ কলেজ চাওক মই এতিয়া সামগ্ৰী হিচাপে জুনিয়ৰ কলেজৰ কথা যিহেতু আহিছে গতিকে মই মোৰ মতামতটো দিব বিচাৰিছোঁ মই এই প্ৰসংগৰে মই আনিব বিচাৰিছোঁ যে গোৱালপাৰা ছাইন্স কলেজৰ আপোনাৰ কেইটামান চিৰিজ অফ টেষ্ট হৈছিল তিনিটা চাৰিটামান টেষ্ট হৈছিল আৰু সেই টেষ্টৰ যিটো পেপাৰ দিয়ে পৰৱৰ্তী সময়ত যিটো ফাইনেলৰ পেপাৰ হয় হু বহু একেই থাকে যেতিয়া দেখা পোৱা গ'ল যে তেতিয়া আপোনাৰ নিউজ এইটিন নিউজ এইটিন চেনেলত যেতিয়া পৰাগমণি আদিত্য আছিল তেখেতে এইটো ফাদিল কৰিছিল যে তেতিয়া দেখা গৈছিল আপোনাৰ দুহেজাৰ ওঠৰ চনত মেথেমেটিক্স কেমেষ্ট্ৰি আৰু ফিজিক্স অবিকল একে ধৰণৰ সেই তিনিটা টেষ্ট পেপাৰ যদি কৰা হয় সেই জুনিয়ৰ কলেজে দিয়া টেষ্টখিনি কৰা হয় অবিকল হাণ্ড্ৰেড পাৰ্চেণ্টে তাত কুৱেশ্যন অহাৰ সেই কুৱেশ্যনখিনি ছাত্ৰ ছাত্ৰীয়ে পায় আৰু তেতিয়া যেতিয়া এই গোটেইখিনি কথা ফাদিল হৈছিল তাত এটা আহিছিল যে টপ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল অফিচিয়েলছ ট'ল্ড টাইমছ অফ ইণ্ডিয়া ডেট আনহলি নেক্সাছ বিটুইন আন পুল এমপ্লয়েল ইনষ্টিটিউচন হেজ বিকাম এ মেজৰ কজ অফ কনচাৰ্ণ বুলি দ্য টাইমছ অৱ ইণ্ডিয়াত প্ৰকাশিত হৈছিল আৰু মই বৰ আচৰিত হৈছিলোঁ সেই সময়ত মোৰ বৰপুত্ৰ হায়াৰ ছেকেণ্ডেৰী দিছিল মোৰ বৰপুত্ৰ মোৰ নগাঁও কলেজতে পঢ়িছিল য'ত মই নগাঁও কলেজত অধ্যাপনা কৰিছিলোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ আগদিনাখন মোক পৰাগমণি আদিত্যই মোক তিনিটা ছেট পঠিয়াইছিল ছাৰ চাবচোন কালি পৰীক্ষা আছে এই একেই আহিব প্ৰশ্ন মই বৰ আচৰিত হ'লোঁ হয় কিন্তু বৰপুত্ৰই ইংৰাজী পেপাৰত এতিয়া পৰীক্ষা দিব হায়াৰ ছেকেণ্ডেৰী ফাইনেল মই মোৰ বৰপুত্ৰক এই কুৱেশ্যন নেদেখুৱালো কিয়নো তাৰ প্ৰিপেৰেচন গোটেইখিনি ঠিকেই আছিল পিছদিনাখন যেতিয়া পৰীক্ষা দি আহিল চাৰে চাৰিটা বজাত পৰীক্ষা শেষ হ'ল পাঁচটা মান বজাত যেতিয়া ঘৰত আহি পাইছে সেই পেপাৰখন লৈ পৰাগমণি আদিত্যই মোক যি তিনিখন ছেট দিছিল মোৰ চকু কপালত উঠিল যে মই দেখিলোঁ যে হু বহু ইভেন কুৱেশ্যনৰ চেণ্টেঞ্চ কিনিও একেই আপোনাৰ ধৰি লওক পাঁচটা যদি এক নম্বৰৰ সৰু প্ৰশ্ন আহে এই তিনিটা ছেট যদি উত্তৰ কৰে সেই পাঁচটা সেই একেই প্ৰশ্ন পাব আপুনি এক্সপ্লেনেটৰি টাইপ এক্সপ্লেইন উইথ ৰেফাৰেঞ্চ টু কনটেক্স বুলি কিছুমান এক্সপ্লেনেশ্যন যিটো আহে মই দেখিছোঁ যে পষষ্ঠি মাৰ্কৰ যিটো থিয়ৰী হু বহু পয়ষষ্ঠি মাৰ্কৰ একেই আহিছিল সেই বছৰ কিন্তু মাত্ৰ তিনিটা পেপাৰৰহে আপোনাৰ নতুনকৈ ৰিছেট হৈ পেলাই তিনিটা হ'ল ফিজিক্স কেমেষ্ট্ৰি আৰু মেথেমেটিক কেঞ্চেল নকৰি তেতিয়া কিন্তু এটা এনকুৱাৰী কমিশ্যনো পতা হৈছিল সেই এনকুৱাৰী কমিটিত আছিল ৰিটায়াৰ্ড আই এছ ল' ষোল্ল চনৰ মই কথা কৈছিলো এইটো দুহেজাৰ ওঠৰৰ আছিল মই আহোহেজাৰ হয় দুহেজাৰ ষোল্ল চনত আকৌ চাব বৰ আচৰিত কথা প্ৰথমে আপোনাৰ ফেব্ৰুৱাৰী চৌব্বিছ তাৰিখে ফিজিক্সৰ পেপাৰ সকলোৰে মোবাইলৰ হাতে হাতে পৰীক্ষা আৰম্ভ হোৱাৰ আগতে চবৰ হাতত হাতত ওলাই গ'ল আৰু পিছত দেখা পোৱা গ'ল যে সেই পেপাৰখন লীক হৈছে দ্বিতীয়তে আকৌ মাৰ্চ সাত তাৰিখে আকৌ বায়'লজিৰ কুৱেশ্যন পেপাৰ আপুনি আচৰিত হ'ব চল্ড ব্ৰুক একাডেমি আপোনাৰ ডিব্ৰুগড়ৰ সেই চল্ড ব্ৰুক একাডেমীৰ কাষৰ এখন ঘৰৰ ৱালত সেই পোষ্টাৰখিনি মৰা হৈছিল প্ৰশ্নখিনি আৰু যেতিয়া চনত লক্ষীনাথ তামুলী ৰিটায়াৰ্ড আই এছ আৰু জিতৰাম দত্ত তেখেত একাডেমিক ৰেজিষ্টাৰ আছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ এই দুজন ব্যক্তিক এনকুৱাৰী কৰিবৰ কাৰণে এনকুৱাৰী কমিটি পাতি দিয়া হ'ব আৰু দুহেজাৰ ওঠৰ চনত যি তিনিটা পেপাৰ লীক হৈছিল ইংৰাজীৰ কথাটো মই কলোয়েই তাৰ বাবে কিন্তু বি চি দাস ডিষ্ট্ৰিক্ট ছেয়ন জাজ শান্তনু বৈশ্য তেখেত ফিজিক্স কটন ইউনিভাৰ্চিটিৰ ফিজিক্সৰ অধ্যাপক মনজিত কুমাৰ ভট্টাচাৰ্য তেখেতো কটন ইউনিভাৰ্চিটিৰ কেমিষ্ট্ৰিৰ অধ্যাপক ৰাজীৱ ভট্টাচাৰ্য কটন ইউনিভাৰ্চিটিৰ মেথেমেটিক্সৰ অধ্যাপক এই চাৰিগৰাকী ব্যক্তিক লৈ এটা কমিটি পাতি দিয়া হৈছিল কিন্তু এতিয়া কমিটিয়ে যিটো ৰিপ'ৰ্ট প্ৰতিবেদন দাখিল কৰে প্ৰতিবেদিন প্ৰতিবেদনখন সাৰ্বজনীন কৰা হ'লনে নাই আৰু যেতিয়া চি আই ডি এনকুৱাৰীও দিয়া হৈছিল দুহেজাৰ

গতিকে এটা বস্তু ঠিক আজিৰ দিনটোত মই আমি অসমবাসীৰো ৰাইজ একেবাৰে আশ্বস্ত এতিয়া নতুন যি আমাৰ মুখ্যমন্ত্ৰী হৈছে তেখেত তেতিয়া শিক্ষামন্ত্ৰীও আছিল এতিয়া মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে যিখিনি তৎপৰতাৰে ড্ৰাগছৰ যিটো নেক্সাছ আছে দিনক দিনে ড্ৰাগছৰ যিটো বিভীষিকা সেইটো দূৰ কৰিবলৈ সক্ষম হৈছে আমি ভাবোঁ যে এই শিক্ষা ক্ষেত্ৰৰ লগত থকা এনেকুৱা ধৰণৰ কথা আৰু আজি মই বৰ আচৰিত হ'লোঁ যে আমাৰ দৰগোহাঁই ছাৰে ইতিমধ্যে কলে যে দুহেজাৰ বিশ চনত যি পৰীক্ষাৰ ফলাফল ওলাইছিল তাত চেয়াৰমেনৰ চিগনেচাৰ আছিল নে নাই এনেকুৱা ধৰণৰ যে ঘটনাচাৰ তেখেতৰ নাই সেই কথাখিনি আমি আজি গম পাওঁ তাৰ সমান্তৰালকৈ আপুনি শৰ্মা ডাঙৰীয়ে তাৰ সমান্তৰালকৈ এই কথাও তেখেতে প্ৰত্যাহ্বান জনাইছে মই সেই বিষয়টোলৈ আহিব খুজিছো মই আপোনাৰ কাষলৈ আকৌ পৰৱৰ্তী সময়ত যাম কিন্তু এই প্ৰথমবাৰতে যিটো কথা আপোনাক সুধিলোঁ আপুনি কথাখিনি যথেষ্ট দীঘলীয়াকৈ ক'লে যদিও আমি মন দি শুনিলোঁ আমাৰ দৰ্শকসকলেও মন দি শুনিছে আৰু কিন্তু আপুনি গোটেই ঘটনাখিনি আপুনি স্পষ্টভাৱে উল্লেখ কৰিছে আমাৰো মনত আছে গোটেই ঘটনা সাংবাদিকতাৰ সৈতে জড়িত আমি এই গোটেই বিষয়টো আমি অৱগত কিন্তু এতিয়া কথা হ'ল যে আজিৰ তাৰিখত দুহেজাৰ বিছ চনৰ ডক্টৰ দয়ানন্দ বৰগোহাঁই কৈছে তেখেতে চহী কৰাৰ অৱকাশেই নাথাকিল তেনেধৰণেই ৰিজাল্ট ডিক্লেয়াৰ হ'ল ফলাফল ঘোষণা হ'ল তাৰ লগে লগে যিহেতু আজি গোটেই বিষয়টো মই আকৌ কৈছোঁ সন্মান সহকাৰে দিলীপ বৰা ডাঙৰীয়াক মই সন্মান সহকাৰে কৈছোঁ যে আপুনি কথাখিনি গাত পাতি লোৱাৰ পিছত আজি দয়ানন্দ বৰগোহাঁই ডাঙৰীয়াই তেখেতে স্পষ্টভাৱে কৈছে যে ক'ৰ্টত গৈ বিষয়টো নিষ্পত্তি হওক ইয়াত কোনো ধৰণৰ ডিবেটত এইখিনি কথা নিষ্পত্তি নহ'ব এই প্ৰসংগও আহিছে গতিকে মই শৰ্মা ডাঙৰীয়া আপোনাৰ পৰা জানি এই কথাটো মই অকণমান এই কথাত আপোনাৰ অকণমান মই আলোকপাত বিচাৰিম যে দৰাচলতে এই একাংশ জুনিয়ৰ কলেজ মই সকলোকে সাঙুৰি থকা কথা কোনেও নকয় আৰু ভৱিষ্যতেও নক'ব বা আগতে হোৱাও নাই তেনেকুৱা কিন্তু একাংশ যে এক ব্যৱসায়িক দৌৰত তেওঁলোকে নামিব খোজে আৰু এই ব্যৱসায়িক দৌৰত নামিব খোজাৰ কাৰণেই এই ধৰণৰ ঘটনা সংঘটিত হৈছে আৰু এই ধৰণৰ অভিযোগ প্ৰতি অভিযোগ চলিছে ৰামানুজন জড়িত হয় নহয় সেইটো পিছৰ কথা সেইটো আমি আমি ক'ব আমি ক'ব পৰা আমি অথৰিটিও নহয় আমি ক'ব পৰা ব্যক্তিও নহয় আমি সেই কথা কোৱাও অনুচিত কিন্তু দ ডক্টৰ দয়ানন্দ বৰগোহাঁই এগৰাকী কৰ্তৃত্বশীল ব্যক্তি আছিল সৰু সিদিনালৈ তেখেতে এই কথাখিনি কৈছে গতিকে এই কথাখিনিৰ গুৰুত্ব কিমান বুলি আপুনি উপলব্ধি কৰে ধন্যবাদ চাওক ৰামানুজন জুনিয়ৰ কলেজ নগাঁৱৰে আগশাৰীৰ জুনিয়ৰ কলেজ তাত আমাৰ ক'বলগীয়া একো নাই ভাল ভাল মানে অভিভাৱকৰ পুত্ৰই তাত সন্তানে তাত অধ্যয়ন কৰিছে তাত কেয়াৰ ভাল লয় তাত ক'বলগীয়া নাই কিন্তু এজ ৰিজাল্ট টু পাব্লিকেশ্যন অফ ৰিজাল্ট পজিশ্যন পোৱাৰ কথা যেতিয়া আহে তেতিয়া কিন্তু আমাৰ ক'বলগীয়া আছে আজি চাওক যেতিয়া দয়ানন্দ বৰগোহাঁই ছাৰ বুঢ়াগ বৰগোহাঁই ছাৰে যেতিয়া ক'লে তেখেতৰ ছিগনেচাৰে নাছিল যে চিগনেচাৰ নোহোৱাকৈ অসম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ চেয়াৰমেনৰ ছিগনেচাৰ নোহোৱাকৈ কেনেদৰে ফলাফল আপোনাৰ সাৰ্বজনীন হ'ব পাৰে তাত কিন্তু ছাৰে যি উষ্মা প্ৰকাশ কৰিছে আক্ষেপ প্ৰকাশ কৰিছে মই ভাবোঁ আৰু এট দ্য চেম টাইম এটা কথা ঠিক যে নগাঁৱত ৰামানুজন জুনিয়ৰ কলেজ একাধিক্ৰমে ফলাফল যেতিয়া ভাল কৰিছে সমগ্ৰ অসমৰ ভাল ভাল ছাত্ৰ ছাত্ৰীসকলে ৰামানুজন জুনিয়ৰ কলেজত নামভৰ্তিকৰণ কৰিছে এটা কথা ঠিক অসমৰ ক্ৰিম ষ্টুডেণ্টছ ক্ৰিমিলেয়াৰ ষ্টুডেণ্টছ যি যিসকল আছে সেই ক্ৰিমি লেয়াৰ ষ্টুডেণ্টছসকল কিন্তু ৰামানুজন জুনিয়ৰ কলেজত নামভৰ্তিকৰণ কৰিছে কিয়নো আজিকালি চাওক পজিশ্যনৰ এটা ক্ৰেজ আহিছে যে মেট্ৰিকত হায়াৰ ছেকেণ্ডেৰীত যদি ষ্টেণ্ড কৰে ষ্টেণ্ড কৰে কৰিব পাৰে অভিভাৱকৰ কি মই নাজানো আজি চিবিএছত চাওক কোনো ধৰণৰ এনেকুৱা ৰেংকিঙৰ কথা নাই পজিশ্যনৰ কথা নাই সুন্দৰকৈ ফলাফল ওলাই আছে কিন্তু আমাৰ একমাত্ৰ হায়াৰ ছেকেণ্ডেৰীত বা মেট্ৰিকত আমাৰ এই পজিশ্যনৰ কথা থকাৰ কাৰণে ৰেংক য'ত পায় অভিভাৱকসকলে তাতে দিয়া নিজৰ ছাত্ৰ ছাত্ৰীসকলক তাতে নাম ভৰ্তিকৰণ কৰাব বিচাৰিছে আৰু সেইকাৰণে অসমৰ সকলো ঠাইৰ পৰা একদম ভাল ফলাফল কৰা ছাত্ৰ ছাত্ৰীসকল ৰামানুজন জুনিয়ৰ কলেজত গৈ তাত নামভৰ্তিকৰণ কৰিছে তাত আমাৰ ক'বলগীয়া একো নাই আৰু দিলীপ বৰা ডাঙৰীয়া তেখেত আমাৰ প্ৰাক্তন ছাত্ৰ নগাঁও কলেজত তেখেতক আমি পঢ়াইছো নগাঁও কলেজৰে তেখেত ছাত্ৰ আছিল তেখেতে সুন্দৰকৈ ছাত্ৰ ছাত্ৰীসকলক কেয়াৰ কৰি আছে এতিয়া তেওঁ যদি কৈছে যে তিল মাত্ৰ চুলি মাত্ৰও যদি কিবা আমাৰ ভুল পায় তেনেহ'লে ৰামানুজন বন্ধ কৰি দিম তেওঁৰ ক্ষেত্ৰত তেওঁ সত্য বুলি আমি ভাবিছোঁ কিন্তু এট দ্য চেম টাইম পেৰেলে আমাৰ দয়ানন্দ বৰগোহাঁই ছাৰ যি সন্মানীয় অধ্যক্ষৰ আসন তেখেতে শুশোভিত কৰিছিল এটা টাৰ্ম তিনি বছৰ কমপ্লিট কৰাৰ পৰৱৰ্তী সময়টো আছিল তেখেতে তেখেতে যিহেতু নিজেই কৈছে লেটাছ গু দ্য কৰ্ট অল দ্য নাইনটিন ষ্টুডেণ্ট হু ষ্টুড আছে মই তেখেতৰ কাষলৈও যাম উৎপল চক্ৰৱৰ্তীৰ কাষলৈ যাম মই দিলীপ বৰা মই আকৌ আপোনাৰ কাষলৈ আহিব খুজিছো যে এতিয়া আপুনি ক'ব খুজিছিল যে এই গোটেই বিষয়টোত কিন্তু মই মাজত ভাবিলোঁ যে আমি চিন্তামণি শৰ্মা আপুনি যিহেতু নামটো উল্লেখ কৰিলে মই তেখেতক তেখেতৰ মতামতখিনি জানিবলৈ তেখেতৰ কাষলৈ গ'লোঁ তেখেতে একেষাৰে আপোনাৰ কথাখিনিকো নুই কৰা নাই আপোনালোকৰ সততাৰ ওপৰতো তেখেতৰ এই মুহূৰ্তত কোনো ধৰণৰ সন্দেহ নাই কিন্তু একে সময়তে তেখেতে কিন্তু ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰৰ কথাখিনিক লৈয়ো তেখেতে সমানেই গুৰুত্ব প্ৰদান কৰা দেখা গ'ল এতিয়া তেখেত ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰে যিহেতু আপোনালোকক কৈছে যে এই বিষয়টো নিষ্পত্তি ক'ৰ্টৰ মজিয়াতহে হ'ব গতিকে আদালতলৈ যাওঁ বলক বা আকৌ ৰি এক্জামিন হওক এই বিষয়টো পৰিস্ফুট হওক কথাখিনি স্পষ্ট ৰূপত আমি সকলোৱে গম পাম আৰু স্পষ্ট হোৱাৰ প্ৰয়োজনীয়তা আছে যদিও বা বিষয়টো যথেষ্ট সময় লাগিছে বা নতুনকৈ এই প্ৰসংগটো বিতৰ্কৰ মাজলৈ আহিছে আৰু এন ডি টুৱেণ্টি ফ'ৰৰ এই অনুষ্ঠানৰ জৰিয়তেই যিহেতু তেখেতে কথাখিনি কৈছিল আমাৰ দায়িত্ব আছে কথাখিনি আধাতে নিশ্চয় থাপি থুপি থোৱাৰ আমি থ'লে নহ'ব কথাখিনি আমি অকণমান আগবাঢ়ি যাবই লাগিব আৰু স্পষ্টকৈ এই গোটেই কথাখিনি অসমৰ জনতাক অভিভাৱকসকলক আমি অৱগত কৰিব লাগিব গতিকে মই আপোনাৰ পৰা এই গোটেই বিষয়টো সন্দৰ্ভত তেখেতে কৰা মন্তব্য শৰ্মা ডাঙৰীয়াই কৰা মন্তব্য এইখিনিৰ পিছত আপোনাৰ মন্তব্য আকৌ এবাৰ মই জানিব খুজিছোঁ ধন্যবাদ এতিয়া কথা হ'ল যে মই ইতিমধ্যে কৈছোৱেই যে কেনেধৰণে ক্ৰমাগতভাৱে ৰিজাল্ট কৰিছে সেই কথাটো মই কৈছোৱেই যে প্ৰথম যেতিয়া আমাৰ কলেজখনে গভমেণ্ট বইজৰ পৰা পৰীক্ষা দিছিল তেতিয়া ভাল ৰিজাল্ট পৰিছিল যেতিয়া তিনি বছৰ তাত চাৰি বছৰ পৰীক্ষা দিয়াৰ পাছত বিভিন্নজনৰ অভিযোগৰ ভিত্তিত আমাৰ কনিষ্ঠ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক দৰ্শন হায়াৰ ছেকেণ্ডেৰী স্কুললৈ ট্ৰান্সফাৰ কৰি দিয়া হ'ল যে পৰীক্ষা দৰ্শন হায়াৰ ছেকেণ্ডেৰী স্কুলত দিব লাগিব দৰ্শন হায়াৰ ছেকেণ্ডেৰী স্কুলত তেনেকৈ চলি আছে ৰিজাল্ট ভালেই হৈ আছে অকল ষ্টেণ্ড কৰিছে বুলি মই কোৱা নাই ষ্টেণ্ড কৰাৰ উপৰিও বহুত ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱাইছে ষ্টেণ্ড কৰিলেহে যে ৰিজাল্ট হ'ব এইটো মই কেতিয়াও নাভাবো প্ৰতিযোগিতা থাকিবই প্ৰতিযোগিতাত সদায় আগত দৌৰিবলৈ মন যাব আজি হিমা দাস ৱৰ্ল্ড ফিগাৰ হল ঢিঙৰ এখন সৰু গাঁৱক আজি ৰিপ্ৰেজেণ্ট কৰি অসমক আজি পৃথিৱীত জিলিকাই তুলিলে হিমা দাসে প্ৰতিযোগিতাত নমা নাই নেকি প্ৰতিযোগিতাত নমাটো ভুল নেকি অন্যায়ভাৱে প্ৰতিযোগিতাত নমাটো ভুল গতিকে মই কৈছোঁ দৰ্শন হায়াৰ ছেকেণ্ডেৰী স্কুলত তিনি চাৰি বছৰ পৰীক্ষা দিয়াৰ পাছত যেতিয়া ভাল ৰিজাল্ট হ'ল তেতিয়া আকৌ অভিযোগৰ ওপৰত অভিযোগ বা যাৰ বাবে আকৌ আমাৰ চেণ্টাৰটো কমাৰ্চ কলেজলৈ ট্ৰান্সফাৰ কৰি দিয়া হ'ল আৰু যিসকল লোকে ইয়াতে মানে হয়তো চাগে অভিযোগ কৰিছিল তেওঁলোককেই দায়িত্ব দিছিল চাগে পৰীক্ষা চাবলৈ পৰীক্ষা চলাবলৈ আমি কিন্তু মই কৈ আছোঁ যে কমাৰ্চ কলেজলৈ যেতিয়া পৰীক্ষা ট্ৰান্সফাৰ কৰি দিলে তেতিয়া তাতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে ভাল ৰিজাল্ট কৰাৰ উপৰিও অসমৰ ভিতৰত প্ৰথম স্থান আনিলে ইয়াৰ পাছত পিছৰ বছৰ আধাখিনি আৰ্টছৰ ষ্টুডেণ্টখিনি গাৰ্লছ কলেজলৈ লৈ আহিলে গাৰ্লছ কলেজলৈ লৈ আহিলে ছায়েন্সৰখিনি কমাৰ্চ কলেজতে থাকিল সেইবাৰো ৰিজাল্ট ভাল হ'ল তাৰপাছত আকৌ কমাৰ্চ কলেজৰ পৰা আনি পেলাই নগাঁও কলেজ পোৱালেহি নগাঁও কলেজত দুবছৰ পৰীক্ষা দিলে এতিয়া চাওক যে মই আমি কোনো শিক্ষক শিক্ষয়িত্ৰীয়ে পৰীক্ষা হলত কোনো কাৰণত আমি ডিউটি নকৰোঁ পৰীক্ষা হলত নাথাকোঁ আমি ৱাৰ্ণিং মৰাৰ পাছত পৰীক্ষা হলৰ পৰা আমি ল'ৰা ছোৱালীক শুভেচ্ছা দিবলৈ যাওঁতে আমি ওলাই আহোঁ আৰু পৰীক্ষাৰ ফাইনেল মৰাৰ পাছত আমি ছাত্ৰ ছাত্ৰীসকলৰ বাহিৰত লগ ধৰোঁ সিমানেই আমি কাম কৰিব পাৰিছিলোঁ আমাৰ ভিতৰত কিন্তু কোনো ধৰণৰ ৰোল নাছিলে এতিয়া ছাৰে যে কৈছে যে তেওঁ চিগনেচাৰ নাছিল ৰিটায়াৰমেণ্টৰ পিছদিনাখন কিয় ক'লে ছাৰক মই অনুৰোধ কৰিছোঁ এটা বছৰ আপুনি মৌনতা অৱলম্বন কিয় কৰিলে যদি ৰামানুজনৰ ওপৰত ইমান সন্দেহ আছিল ছাৰে নিজে অধক্ষ হিচাপে থাকোতে কিয় এইখিনি কথা মনে মনে ৰাখিছিল তাৰ কাৰণ তাৰ অৰ্থ কি আছিল এক নম্বৰ দুই নম্বৰ ছাৰে যি ধৰণে বিচাৰিছে ক'ৰ্টলৈ যাওক ময়ো বিচাৰিছোঁ যদি কোৰ্টলৈ যালেই সমাধা হয় ময়ো কোৰ্টলৈ যোৱাটো বিচাৰিছোঁ আৰু নহ'লে আপোনালোকৰ চেনেলৰ যোগেৰে মই মুখ্যমন্ত্ৰী মহোদয় ইমান শক্তিশালী মুখ্যমন্ত্ৰী মহোদয় আছে শিক্ষামন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ এই বিষয়টোৰ ওপৰত তদন্ত হ'ব লাগে ময়ো বিচাৰোঁ তদন্ত অকল ঊনৈছজন ছাত্ৰ ছাত্ৰীয়ে স্থান লাভ কৰাই নহয় চাৰি নম্বৰৰ কাৰণে আৰু এক নম্বৰৰ কাৰণে চাৰিজন ছাত্ৰ ছাত্ৰী হৈছে এক নম্বৰৰ কাৰণে দুই নম্বৰৰ কাৰণে পাঁচজন ছাত্ৰ ছাত্ৰী হৈছে তাৰমানে এ এক আৰু দুই কিবা কাৰণে ইফাল সিফাল হ'ব পাৰে যাৰ কাৰণে ঊনৈছ প্লাছ ন আঠাইছজন ছাত্ৰ ছাত্ৰীয়ে কৰিলেহেঁতেন আৰু তাৰ বাহিৰেও তিনি চাৰিটো বহুত ল'ৰা ছোৱালী আছিল আৰু আজি অকল এই যে হায়াৰ ছেকেণ্ডেৰীতে ভাল ৰিজাল্ট কৰিছে তেনে নহয় তেনে নহয় আমাৰ ছাত্ৰ ছাত্ৰী এতিয়া ৰঞ্জন দাস সি ইছৰ ছাইণ্টিষ্ট আছে যেতিয়া সেইখিনি সময়ত ভাৰতবৰ্ষত কেৱল মাত্ৰ আই আই এছ টি পাই পঢ়িবলৈ পোৱা প্ৰতিষ্ঠান এখনেই আছিল সেইখিনি এখনেই আছে এতিয়ালৈকে সেইখনেই আছে কেৰেলাত আছে য'ত এ পি জে আব্দুল কালাম ছাৰ আছিলে ভাইচ চেঞ্চেলৰ অল ইণ্ডিয়াত ষাঠিটা ল'ৰা ছোৱালীয়ে পঢ়িবলৈ মাত্ৰ চিট পাইছিলে তাৰ ভিতৰত কিন্তু ৰামানুজনৰ এজন ছাত্ৰই তাত পঢ়িবলৈ সুবিধা পাইছিল ইয়াৰোপৰি প্ৰতিখন প্ৰতিখন মেডিকেল কলেজত প্ৰতি বছৰে এশতকৈ বেছি গভমেণ্ট মেডিকেল কলেজত চিট পাইছে দুশতকৈ বেছি প্ৰতি বছৰে ইঞ্জিনিয়াৰিঙত চিট পাইছে আই আই টিত চিট পাই আছে তেতিয়াহ'লে সেই ল'ৰা ছোৱালীখিনি কি পিছদুৱাৰ দি আই আই টিত চিট পাইছিল নেকি নিশ্চয় নেকি মই আপোনাক সেই কথাটোয়ে সুধিব সুধিছো নহয় বৰা ডাঙৰীয়াই মোৰ কথাখিনি শুনি লওঁ ভুল ব্য়খা যাব নালাগে পুনৰীক্ষণ হোৱাটো একেবাৰে সন্মত মই মই এইটো কথাই কৈছো যে ভুল ব্খা এটা যাব নালাগে ভুল এটা তাত অধ্যক্ষ হিচাপে থকাৰ পাছত কিয় ইমান দিনে মনে মনে থাকিলে হয় সেই কথাটোৰ উত্তৰ লাগে মোক আপুনি থাকক আমাৰ সৈতে সংযোজিত হৈ থাকক কাৰণ আমি এই আলোচনা ইমানতে সামৰিব খোজা নাই কথাবোৰ আপুনি আপুনি শুনিছেনে আমাৰ কথা হয় আপুনি লওক মই এইটো কথাই ক'ব খুজিছোঁ যিহেতু এই গোটেই বিষয়টোৰ আমি আলোচনা কৰি থাকোঁতে মাজত আপুনি যদি বা আমাৰ সদাশয় দৰ্শকসকলে বা উপস্থিত পেনেলিষ্টসকলে যদি কথাখিনি শুনিছে মই আকৌ এবাৰ এইখিনি কৈ ক'ব খুজিম যে আমি কৈছিলোঁ যে ৰামানুজনৰ হওক বা আন যিসকল মেধা শক্তিসম্পন্ন ছাত্ৰ ছাত্ৰী আছে বা মেধাৱী ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ মেধাক লৈ আমি প্ৰশ্ন আজি কৰা নাই আমি মেধাক লৈ প্ৰশ্ন কৰা নাই তেওঁলোক মেধা তেওঁলোক প্ৰখৰ বুদ্ধিসম্পন্ন তেওঁলোক আমি যিটো সাধাৰণ ভাষাত কওঁ পঢ়াত চোকা কিন্তু আমাৰ ইয়াত যিটো প্ৰশ্ন উত্থাপন হৈছে সেইটো হৈছে এই প্ৰথম দহটা স্থানক লৈ এই দহটা স্থানক লৈ ইয়াৰ পূৰ্বে প্ৰশ্নকাকত ফাদিল হোৱাৰ পৰা তাৰ লগতে আজিৰ তাৰিখত এই ধৰণৰ যে এটা সন্দেহ আমি কৰিবলৈ আজি সকলো বাধ্য হৈছোঁ কাৰণ আমাক এই সন্দেহটো কৰিবলৈ বাধ্য কৰিছে সৌ সিদিনালৈ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰে ছাৰে চহী নকৰাৰ কথা ক'লে উষ্মাৰে যথেষ্টখিনি কথা ক'লে আমি সিদিনা তেখেতক যথেষ্টখিনি কথা সুধিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেখেতে ক'লে সময় আহক যদি সেই সময়ত প্ৰয়োজন হয় কথাবোৰ কম কিন্তু আজি সেই সময় ইমান সোনকালে আহিব বুলি হয়তো তেওঁ ভবা নাছিল আৰু আমিও এই বিষয়টো এনেধৰণে ভবা নাছিলোঁ হয়তো সময় লাগিব বুলি আমি ভাবিছিলোঁ বা বিষয়বোৰ বেলেগ ধৰণে এটা তদন্তৰ আওতালৈ আহিব বুলি আমাৰ এটা এই ক্ষেত্ৰত এটা আমি ক্ষীণ সম্ভাৱনা দেখিছিলোঁ কিন্তু এই বিষয়টো যিহেতু আলোচনাৰ মাজলৈ আহিছেই গতিকে আজি যদি সময়ো লাগে আমি আলোচনা কৰিম মই এতিয়ালৈ আপোনালোকে চাওক ডক্টৰ দয়ানন্দ বৰগোহাঁই ছাৰ চিন্তামণি শৰ্মা ছাৰ আৰু লগতে মই দিলীপ বৰা ডাঙৰীয়া আপোনালোক তিনিজনৰ ভাষ্যহে লৈ আহিবলৈ সক্ষম হৈছোঁ অনুষ্ঠানত সময় লাগিব আজি আমাৰ দৰ্শকসকলকো কওঁ এই বিষয়টো এনেধৰণে আমি এৰি দিব নোৱাৰোঁ এই বিষয়টো আলোচনা কৰিবই লাগিব ইয়াত সকলো কথা জল জল পথ পথ হোৱাটো আমি বিচাৰোঁ আৰু কথাখিনি কোনো যাতে নোলোকোৱাই সেইটো আমি কামনা কৰিছোঁ মই পাঠক ছাৰ আৰু চক্ৰৱৰ্তী ডাঙৰীয়াৰ কাষলৈ আহিম কিন্তু তাৰ পূৰ্বে এটা